ISL semi final Kerala Parasto Orissar. ৰথমখন semi final League Shield Bizoi, Mohan Bagan or Mukhamuki Hobo Orissa FC. Bharatiya footballer Horbusso League Indian Super League. Somukoi, ISL League Porzai, Kothin Zuzor Antot Arambohose, Playoff or Zuz. Je, Zoe Hobo He, Dollar Babe, semi final Duar Mukoli Hobo. ইতিমধ্যে লীগৰ শীৰ্ষ দুই স্থানৰ দল মোহন বাগান আৰু মুম্বাই চিটি এফচি দলে ছেমিফাইনেলত স্থান সুৰক্ষিত কৰিছে। হুকুৰবাৰে মৰণপণ সেই যুঁজত ৰয় কৃষ্ণৰ দুটা এছিষ্টে মেচখনত পাৰ্থক্যৰ সৃষ্টি কৰিলে। কলিংগ ষ্টেডিয়ামত উৰিষ্যা এফচিয়ে কেৰালা ব্লাষ্টাৰ্ছক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। সার্জিও লোবেৰাৰ প্ৰশিক্ষিত দলৰ হৈ ডিয়েগো মৰিসিও আৰু ইসাকে গ'ল দিয়ে। কেৰালাৰ হৈ একমাত্ৰ গ'লটো দিয়ে সার্নিছে। এতিয়া সেমিফাইনেলত লীগ সিল বিজয়ী মোহন বাগানৰ মুখামুখি হ'ব ওড়িশা। ওড়িশাৰ দলটোৱে সিনাকি খেলপথাৰত সিনাকি অনুৰাগীৰ সন্মুখত দমনীয় ৰূপত খেল আৰম্ভ কৰে। কেৰালাৰ গ'লৰ সন্মুখত ইটোৰ পিছত সিটো সুযোগ সৃষ্টি কৰি থাকিল মুখ্য ষ্ট্ৰাইকাৰ ৰয় কৃষ্ণই। 28 মিনিটত ওড়িশাৰ ডিফেণ্ডাৰ মৰ্টাদা ফলে কৰ্ণাৰৰ পৰা বলটো পিছলৈ টেপ কৰি গ'লত সুমুৱাই দিয়ে। ৰেফাৰীয়েও প্ৰথমে গ'লৰ ইংগিত দিছিল। কিন্তু রেফারি লাইন রেফারির সঙ্গে কথা পাতি অফসাইডর সিদ্ধান্ত লয়। তারপিছতো উড়িষ্যায় আক্রমণ অব্যাহত রাখিলে। অবশ্যে প্রথমার্ধত কোনো দলে গোলর মুখ নেদেখিলে। দ্বিতীয়ার্ধর আরম্ভণিতে ওড়িশা আগবাড়ি যাব পারিলেহেতেন। গোলরক্ষক লারা শর্মা আর ডিফেন্ডার হার্মি পামর সহায়ত কেরালা কেনেবাক রক্ষা পড়ে। 67 মিনিটত কেরালার মিডফিল্ডার আইমেনে আগবঢ়াই দিয়া বল শীতলভাৱে নেটত মেৰিয়াই দিলে সার্নিছে। তাৰ পিছতো কেৰালাই আগবাঢ়ি যোৱাৰ সুযোগ পাইছিল, কিন্তু এইবাৰ অমৰিন্দৰ সিঙে বাধাৰ সৃষ্টি কৰিলে। মেচখন কেৰালাৰ সপক্ষে যোৱাৰ সময়তে উৰিষ্যাৰ ডিয়েগো মৰিসিয়ই সমতা স্থাপন কৰে। সোঁফালৰ পৰা উঠি অহা বল গ'লৰ ঠিক সন্মুখতে সজাই দিলে বহু যুদ্ধৰ সৈনিক ৰয় কৃষ্ণই। মেচখন অতিরিক্ত সময়লৈ যোৱাৰ পূৰ্বে কেৰালাই আঘাতৰ পৰা উভতি অহা এড্ৰিয়ান লুনাক সলনি কৰে। আনহাতে গ'লৰক্ষক লাৰা শৰ্মায়ো আঘাতৰ বাবে আঁতৰি যায়। সেই সুযোগ লবলৈ উৰিষ্যাৰ হৈ 98 মিনিট ইছাকে দ্বিতীয়টো গ'ল দিয়ে। এইবাৰো গ'লটোৰ কাৰিকৰ আছিল ৰয় কৃষ্ণ, যেন প্ৰথমটো গ'লৰ কপি পেষ্টহে। কেৰালাক 2-1 গ'লত পৰাস্ত কৰাৰ পাছত এতিয়া উৰিষ্যাৰ সন্মুখত আছে লীগ শিল্ড চেম্পিয়ন মোহন বাগান। ফাইনেলত প্ৰৱেশ কৰিবলৈ ৰয় কৃষ্ণই নিজৰ পুৰণি ক্লাবৰ বিৰুদ্ধে পুনৰ নিজকে প্ৰমাণ কৰিব লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।